অসময়ত চুলি পকা চুলি বেছিকৈ সৰা আৰু চুলিৰ বহুতো সমস্যা দূৰ কৰিবৰ বাবে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকলৈ লৈ আহিছোঁ কেইটামান ঘৰুৱা উপায় এই পাৱাৰফুল উপায়কেইটা একেবাৰে সহজেই আপোনালোকে আপোনালোকৰ ঘৰতে কৰিব পাৰিব এতিয়া বৰ্তমান গৰমৰ দিন এই গৰমৰ দিনত আপোনালোকৰ চুলি সৰা আৰম্ভ হৈছে নেকি যদি আপোনালোকৰ চুলি সৰা আৰম্ভ হৈছে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ চুলিখিনি যত্ন কৰাটো বহুত জৰুৰী কাৰণ গৰমৰ দিনত আমাৰ শৰীৰৰ পৰা বহুত ঘাম ওলায় আৰু সেই ঘামৰ ফলত আমাৰ চুলিৰ যিটো স্কেল চুলিৰ গুড়িটো অইলী হৈ যায় অইলী যেতিয়া হয় তেতিয়া আমাৰ চুলিৰ গুড়িটো খজুতি হয় আৰু সেইকাৰণেই গৰমৰ দিনত আমাৰ চুলি সৰাটো আৰম্ভ হয় গৰমৰ দিনত যদি আপোনালোকৰ চুলি সৰি আছে এতিয়াৰ পৰা আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই কাৰণ মই আজি আপোনালোকলৈ লৈ আহিছোঁ গৰমৰ দিনত হেয়াৰ কেয়াৰ কৰাৰ বাবে কেইটামান জৰুৰী টিপছ যিকেইটা টিপছে আপোনালোকৰ গৰমৰ দিনত চুলি সৰা সমস্যাটো দূৰ কৰিবলৈ সহায় কৰিব তে জানো আহক গৰমৰ দিনত কি কি উপায়েৰে চুলি সৰা বন্ধ কৰিব পাৰি হয় ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া হাউচৱাইফ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকলৈ এই ভিডিঅ'টোত লৈ আহিছোঁ গৰমৰ দিনত চুলি সৰা বন্ধ কৰিবৰ কাৰণে কেইটামান জৰুৰী টিপছ সেই টিপছকেইটা মই আপোনালোকক এতিয়া ক'ম এই টিপছকেইটা আপোনালোকক কোৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ অসমীয়া হাউচৱাইফ চেনেলটোলৈ নতুনকৈ আহিছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে আগতে ছাবস্ক্ৰাইব কৰি থোৱা নাই তেতিয়াহ'লে সোনকালে সোনকালে আহক আৰু মোৰ অসমীয়া হাউচ ৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি লওক ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলৰ স্কিনৰ তলতে থকা ছাবস্ক্ৰাইব বটনটো টিপি দিয়ক ওচৰতে এটা বেল ওলাব বিলটো টিপি দিব তেতিয়া মই আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ যাব আৰু আপোনালোকে বঢ়িয়াকৈ ভিডিঅ'সমূহ চাই থাকিবলৈ পাব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰক এতিয়া মই আপোনালোকক ফাৰ্ষ্ট টিপছটো কৈছোঁ আয়ুৰ্বেদ শাস্ত্ৰৰ মতে চুলিৰ যত্ন কৰিবলৈ হ'লে চুলিত তেল লগোৱাটো বহুত জৰুৰী আপোনালোকে চুলিত তেল লগাবলৈ হ'লে নাৰিকল তেল লগাব পাৰে বা জবা ফুলৰ তেল লগাব পাৰে আমলখিৰ তেল লগাব পাৰে এলোভেৰা তেল লগাব পাৰে বা আপোনালোকে তিল তেল লগাব পাৰে এনেকুৱা ধৰণৰ তেল ঘৰতে আপোনালোকে ইয়াৰ উপৰিও আপোনালোকে নৰসিংহৰ পাতৰ তেল বনায়ো আপোনালোকে চুলিত লগালে চুলিৰ কাৰণে বহুত ভাল হয় নৰসিংহ পাতে আমাৰ সৰা একেবাৰে বন্ধ কৰি পেলাই গতিকে আপোনালোকে নৰসিংহ পাতৰ যদি তেল বনাই চুলিত লগাই তেতিয়াহ'লে আপোনালোকে চুলি সৰাটো বন্ধ কৰিব পাৰিব এই নৰসিংহ পাতৰ তেলটো বনাবলৈ হ'লে আপোনালোকে আধা কাপ নাৰিকল তেলত আপোনালোকে আপোনালোকৰ নিজৰ হাতৰে এমুঠি নৰসিংহ পাত ধুই ল'ব ধুই পেলাই শুকুৱাই ল'ব শুকোৱাৰ পাছত সেই পাতমুঠি আপোনালোকে নাৰিকল তেলত দি পেলাই উতলাব দুই তিনি মিনিট উতলাই পেলাই নমাই থ'ব যেতিয়া ঠাণ্ডা হ'ব আপোনালোকে সেইটো চেকি পেলাই বটলত ভৰাই থ'ব আৰু সপ্তাহত দুই তিনিবাৰকৈ সেই তেলটো লগাই থাকিব এনেকৈ কৰিলে আপোনালোকৰ চুলি সৰা কম হ'ব আৰু যেতিয়া আপোনালোকে চুলিত তেল লগাব ৰাতি শোৱাৰ আগত লগাই থ'ব আৰু ৰাতিপুৱা আপোনালোকে চেম্পু কৰি চুলিখিনি ধুই পেলাব এনেদৰে কৰিলে আপোনালোকৰ চুলি সৰা বন্ধ হ'ব এতিয়া আপোনালোকক মই দুই নম্বৰ টিপছটো কৈছোঁ চুলিৰ কাৰণে আমলখিটো বহুত ভাল হয় আপোনালোকে চুলি সৰা বন্ধ কৰিবলৈ হ'লে চুলি গ্ৰ'থ ভাল কৰিবলৈ হ'লে আপোনালোকে আমলখি সদায় খাওক যদি আপোনালোকৰ চুলি খৰি আছে তেতিয়াহ'লে আপোনালোকে আধা চামুচ এগিলাচ পানীত মিহলাই পেলাই সেই পানীখিনি খাব এনেকৈ খালে আপোনালোকৰ ইয়াৰ উপৰিও চুলিখিনি হেল্ডি কৰিবৰ কাৰণে আপোনালোকে আমলখি যুচ খাব পাৰে নিয়মিত যদি আপোনালোকে আমলখি খায় তেতিয়াহ'লে চুলিৰ বহুতো সমস্যা দূৰ কৰিব পাৰিব কাৰণ আমলখিটো চুলিৰ কাৰণে এটা ভাল টনিক হয় যদি আপোনালোকৰ চুলি পকিছে তেতিয়াহ'লে আপোনালোকে সদায় আমলখি খাওক আমলখি যুচ খাওক তেতিয়াহ'লে আপোনালোকৰ

তাৰ পাছত আপোনালোকে চুলিখিনি ধুই দিব দেখিব আপোনালোকৰ চুলিখিনি নেচাৰেলি চিল্কি আৰু চাইনি হৈছে এল'ভেৰা আপোনালোকৰ নেচাৰেলি চিল্কি আৰু চাইনী হোৱাত সহায় কৰিব আৰু লগতে চুলিখিনি মজবুত কৰিবলৈ এতিয়া মই আপোনালোকক চাৰি নম্বৰ টিপচটো কৈছো জবা ফুলৰ চাহ বনাই খালেও চুলি মজবুত কৰিব পাৰি চুলিৰ কাৰণে জবা ফুলটো বহুত ভাল হয় জবা ফুলে আমাৰ চুলি পকা সমস্যা চুলি সৰা সমস্যা দূৰ কৰিব পাৰে তাৰ কাৰণে আপোনালোকে একাপ পানীত দুই তিনি পাহমান জবা ফুল দি পেলাই উতলাই পেলাই চেকি সেই চাহখিনি যদি আপোনালোকে খায় তেতিয়াহ'লে আপোনালোকৰ চুলি সৰা বন্ধ হ'ব চুলি পকা সমস্যা দূৰ হ'ব এতিয়া আপোনালোকক পাঁচ নম্বৰ টিপচটো কৈছোঁ চাউলৰ পানীটো আমাৰ চুলিৰ কাৰণে বহুত ভাল হয় এই চাউলৰ পানীটো আমি বিছ মিনিট আমাৰ চুলিত লগাই ৰাখিব লাগে আৰু বিশ মিনিট পাছত আমি পানীৰে ধুই দিব লাগে এনেকৈ কৰিলে আমাৰ চুলি গুৰিটো মজবুত হোৱাত সহায় হয় এই চাউলৰ পানীটোত কাৰ্বহাইড্ৰেট থাকে এমিন' এচিড থাকে যিটোৱে আমাৰ চুলি গুৰিটো মজবুত হোৱাত সহায় কৰে আৰু আমাৰ চুলিখিনি ঘন হোৱাত সহায় কৰে চুলিখিনি চিল্কী আৰু চাইনি হোৱাতো সহায় কৰে এতিয়া মই আপোনালোকক ছয় নম্বৰ টিপছটো কৈছোঁ যোগাসন আৰু প্ৰাণায়াম আমি সদায় কৰিব লাগে এই যোগাসন আৰু প্ৰাণায়াম কৰিলে আমাৰ চুলি সৰা বন্ধ হয় গতিকে আপোনালোকে সদায় ৰাতিপুৱা উঠি আধা ঘণ্টা হ'লেও যোগাসন আৰু প্ৰাণায়াম কৰিব এনেকৈ যদি যোগাসন আৰু প্ৰাণায়াম নিয়মিতভাৱে কৰা হয় তেতিয়াহ'লে চুলিৰ যিকোনো সমস্যা সহজে দূৰ কৰাত সহায় হ'ব এতিয়া মই আপোনালোকক সাত নম্বৰ টিপছটো কৈছোঁ চুলি সৰা বন্ধ কৰিবলৈ হ'লে ৰাতি শোৱাৰ আগত সদায় গৰু ঘিউ অকণমান লৈ আমাৰ ভৰি তলুৱাটো যদি মাছাজ কৰা হয় তেতিয়াহ'লেও আমাৰ চুলি সৰা বন্ধ হয় ইয়াৰ পাছত মই আৰু এটা টিপছ কৈছোঁ সদায় চুলিত আমি কেমিকেলযুক্ত প্ৰডাক্ট ব্যৱহাৰ কৰিব নালাগে যিকোনো হেয়াৰ স্প্ৰে ব্যৱহাৰ কৰিব নালাগে হেয়াৰ প্ৰডাক্ট ব্যৱহাৰ কৰিব নালাগে যিবোৰত কেমিকেল থাকে সেইবোৰ কেমিকেলযুক্ত প্ৰডাক্ট আমি চুলিত লগাব নালাগে সদায় আমি নেচাৰেল ঘৰুৱা যিবোৰ প্ৰডাক্ট সেইবোৰ লগাই আমি চুলিৰ যত্ন কৰিব লাগে ইয়াৰ পাছত আৰু এটা টিপছ ক'ম আপোনালোকে সদায় চুলি ধুওঁতে গৰম পানী ব্যৱহাৰ কৰিব নালাগে ঠাণ্ডা দিন হ'লেও চুলিত গৰম বেছি গৰম পানী ব্যৱহাৰ কৰিব নালাগে ইয়াৰ পাছত মই আপোনালোকক আৰু এটা টিপছ কৈছোঁ আমলখি এল'ভেৰা নিম জবা ফুল নৰসিংহ পাতেৰে বনোৱা যিকোনো হেয়াৰ মাস্ক আপোনালোকে সপ্তাহটোত এবাৰ হ'লেও লগাই থাকিব এনেদৰে সপ্তাহটোত যদি এই ঘৰুৱা বস্তুবোৰে বনোৱা এটা হেয়াৰ মাস্ক আপোনালোকে চুলিত লগায় তেতিয়াহ'লে আপোনালোকৰ চুলি গুড়িটো মজবুত হ'ব আৰু চুলিখিনি গ্ৰোথ বঢ়োৱাত সহায় হ'ব আজি মই আপোনালোকক চুলি সৰা বন্ধ কৰিবৰ কাৰণে চুলিৰ গুৰিটো মজবুত কৰিবৰ কাৰণে চুলিখিনি চিল্কি চাইনিং কৰিবৰ কাৰণে চুলিখিনি পকা বন্ধ হ'বৰ কাৰণে কেইবাটাও টিপছ ক'লোঁ এই টিপছবোৰ আপোনালোকে নিশ্চয় ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাচ্ৰাইব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যদি নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ